নমস্কাৰ, নিপা বৰাৰ ক্ৰিকেট চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি শিকিম কেনেকৈ কেঁচা বিলাহী আৰু তাৰ লগত বিকাজি ভুজিয়াৰ পেকেট, সকলোৰে ঘৰত থাকে সেই বিকাজি ভুজিয়াৰ পেকেটৰ মাজত থকা টুকুৰা টুকুৰ লাড়ুবোৰ সৈতে কেনেকৈ এটা সুন্দৰ চাটনি তৈয়াৰ কৰিব পাৰি। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপুনি যদি মোৰ চেনেলটোত নতুন, তেনেহ'লে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক। আহকচোন আমি আমাৰ ৰেচিপিটোৰ মাজলৈ যাওঁ। আজিৰ চাটনিটো বনাবৰ কাৰণে মই কেঁচা বিলাহী লৈছোঁ। কেঁচা বিলাহীখিনি সৰু সৰু টুকুৰা কৰি ইয়াৰ গুটিখিনি উলিয়াই ল'ব আৰু এই ধৰণেৰে টুকুৰা কৰি ল'ব। মই সুন্দৰকৈ ধুই লৈছোঁ গোটেই বস্তুখিনি, কাৰণ চাটনিটো, খোৱা চাটনিটো সুন্দৰকৈ হাতটো ধুই ল'ব লাগে আৰু এইবোৰ সুন্দৰকৈ ধুই ল'ব লাগে। আৰু তাৰ লগত লাগিব কেঁচা, প্ৰথমে ল'ব কেঁচা বিলাহী। আৰু আমি যে সাধাৰণতে সকলোৰে ঘৰতে থাকে বিকাজী ভুজিয়া, বিকাজী ভুজিয়া এই এনেধৰণৰ টুকুৰাকেইটা কিন্তু কোনেও খাব ইচ্ছা নকৰে। হয়তো কোনোবাই ভাল পায়, কিন্তু সাধাৰণতে আমাৰ এইকেইটা পেলনি যায়। এই পেলনি যোৱা ভুজিয়াৰ টুকুৰাকেইটা আৰু আমি বিলাহী পকিবলৈ ৰখি থকাতকৈ কেঁচা বিলাহী হৈ থাকোঁতেই তাৰনো কেনেধৰণে সদব্যৱহাৰ হয়, সেইকাৰণে মই আজি ৰেচিপিটো তৈয়াৰ কৰিলোঁ। এয়া কেঁচা জলকীয়া লৈছোঁ আৰু এনেকুৱা টুকুৰাকেইটা যদি কোনোবাই ভাল পায়, যোনে খায়, তেনেহ'লে পিকাজি ভুজিয়া কেইটামান দিলেও হ'ব আৰু আদা নহৰু লাগিব। ঠিক আছে, মই এয়া মিক্সি বিলাহী দিলোঁ আৰু এইটো অকণমান কাটি দিছোঁ, কাৰণ মিক্সিটোৱে কষ্ট নাপাবৰ কাৰণে সৰু সৰু টুকুৰা কৰি দিছোঁ। আৰু আপোনাৰ চাটনিৰ পৰিমাণ অনুপাতে আদা নহৰু দিছোঁ। আদা মই সৰু এটুকুৰা এটা দিছোঁ আৰু নহৰু মই 3 ফুটা দিছোঁ। আৰু ইয়াৰ লগতে এই কাজু বাদাম মই 2টা দি দিছোঁ। এইটো কোনোবাই দিলেও কথা নাই আৰু নিদিলেও কথা নাই, আপোনালোকে চাটনিখন খাই চাব। খুব সুন্দৰ, মানে এনেই সুন্দৰ টেষ্ট উঠে, কেঁচা বিলাহীৰ চেণ্টটো আহি থাকে আৰু লগতে আপুনি ধৰিব নোৱাৰিব যে বিকাজি পেলনি যাবলগীয়া সেই টুকুৰাকেইটা আপুনি চাটনি বনাইছে বুলি। আৰু মই এয়া কেঁচা জলকীয়া, কাৰণ আমাৰ ঘৰখনত জলকীয়া ইমান ব্যৱহাৰ নহয়, গতিকে মই 1টা দিছোঁ। আপোনালোকে যেনেধৰণে জ্বলা খায় তেনেধৰণে দিব পাৰিব। ঠিক আছে, আৰু মই আজি বিকাজি টুকুৰা মানে কম ওলালে কাৰণে পেকেটত মই, ঠিক আছে, ইয়াৰেও অকণমান দি দিছোঁ। এয়া ইয়াত অলপ নিমখ দি দিম। নিমখটো মানে যেনেধৰণেৰে আপোনাৰ যিটো পৰিমাণে নিমখ দিব লাগে সেই পৰিমাণে দিলেও হ'ব। মই এয়া অকণমান নিমখ দি দিছোঁ, কাৰণ বিলাহীটো মিক্সিত দিয়াৰ পাছত আৰু অকণ পানী দি ল'ব লাগিব। এয়া মই অকণমান পানী দি লৈছোঁ মিশ্ৰণটো সুন্দৰ হ'বৰ কাৰণে। অকণমান বেছি দিব নালাগে, কাৰণ কেঁচা বিলাহীৰ পৰা এটা ৰস ওলাব। এয়া ঠিক আছে, মই মিক্সিত দিছোঁ। আৰু এটা বস্তু আপোনালোকে দিব পাৰে, এয়া পদুনাৰ পাত কেইটামান ইয়াৰ লগত আপোনালোকে দিব পাৰে আৰু নৰসিংহৰ আগৰ কেইটামান পাত ইয়াত দি দিছোঁ। এয়া মই আটাইকেইটাই দি দিলোঁ আৰু এইটো মই এতিয়া এয়া মোৰ চাটনি হৈ গ'ল। চাওক কি সুন্দৰ হৈছে মিশ্ৰণটো, এয়া হৈ গ'ল। বৰ ভাল লাগে এই চাটনিখন, আটাইকেইটা মানে প্ৰয়োজনীয় নোহোৱা বস্তুৰ দৰে কিন্তু অতি প্ৰয়োজন, স্বাস্থ্যৰ বাবেও ভাল এইবিলাক, কেঁচা বিলাহী, নৰসিংহ, তাৰপাছত আপুনি ধনিয়া অকণো দিব পাৰে দি ইচ্ছা কৰিলে, আৰু কাজু বাদাম দিছোঁ, আদা নহৰুটো আছেই, কেঁচা জলকীয়া, নৰসিংহ আৰু পদুনা, আটাইকেইটা ভাল বস্তুৱেই খাব পাৰি। আপোনালোকে এনেধৰণেৰে বনাই চাটনিটো খাব। ঠিক আছে, মই চাটনিটো আপোনালোকক, এয়া আমাৰ বিকাজী ভুজিয়া আৰু বিলাহীৰে বনোৱা চাটনি তৈয়াৰ হৈ গ'ল, আগবঢ়ালোঁ, আপোনালোকে খাব পাৰে আৰু ইয়াৰ সোৱাদ লওক, সুন্দৰ হৈছে। এয়া খাব আপোনালোকে, সকলোকে দিলোঁ, ইয়াৰ জুতি ল'ব। এয়া চাটনি তৈয়াৰ হৈ গ'ল, আপোনালোকে সকলোৱে সোৱাদ ল'ব আৰু মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল।